বিভাগৰ দায়িত্ব গ্ৰহণৰ পিছতে সুপাৰ এক্টিভ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। এবাৰ নিশা ISBTত ছাডেন ভিজিট দিলে মন্ত্ৰী শুক্লবৈদ্যই। পৰিবহণ বিভাগ যিহেতু তেওঁ এবাৰ দায়িত্ব হিচাপে পাইছে আৰু সেই পৰিবহণ বিভাগৰ মন্ত্ৰী হিচাপে তেওঁ সুচাৰুৰূপে দায়িত্ব পালনৰ কথা ইতিমধ্যে উল্লেখ কৰিছিল আৰু এই দায়িত্ব পোৱাৰ পাছত তেওঁ নিশাৰ ভাগত ছাডেন ভিজিট দিছে ISBTত। মন্ত্ৰী পৰিমল শুক্লবৈদ্যকৈ উপস্থিত হৈছে ISBTত। সুপাৰ এক্টিভ হৈ পৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু তেওঁ সামগ্ৰিক পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে ISBTত উপস্থিত হৈ। উল্লেখযোগ্য যে ইতিমধ্যে পৰিবহণ নিগমত একাংশ লোকক কিছু অনিয়মীয়ভাৱে নিযুক্তি দিয়াৰ প্ৰসংগ আজি দিনৰ ভাগতেই উত্থাপন হৈছিল আৰু এই নিযুক্তি প্ৰসংগক লৈ ইতিমধ্যে সৰব হৈছে বিনজত। আনকি পৰিমল শুক্লবৈদ্যও এই কথা কৈছে যে বিভাগীয়ভাৱে যিখিনি তদন্ত আছে সেই তদন্ত প্ৰক্ৰিয়া আগবঢ়োৱা হ'ব আৰু এই সমগ্ৰ ঘটনাৰ সৈতে জড়িত প্ৰত্যেকগৰাকী ব্যক্তিক কাৰণ দৰ্শোৱাৰ জাননী ইতিমধ্যে জাৰি কৰা হৈছে। যিসকল লোকে এই নিযুক্তি প্ৰক্ৰিয়াক অতি গোপনে সমাপন কৰিছিল তেওঁলোকৰ বিৰুদ্ধে পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলি মন্ত্ৰীয়ে কৈছিল। তাৰপাছত আজি নিশাৰ ভাগত তেওঁ ISBTত গৈ উপস্থিত হৈছে আৰু ISBTত উপস্থিত হৈ তেওঁ ছাডেন ভিজিট দিছে।